মহাপ্ৰবঞ্চক বিশাল ফুকনৰ কাহিনী এতিয়াও শেষ হোৱা নাই মহা লুণ্ঠনৰ যি কাহিনী এই কাহিনীয়ে সকলোকে আচৰিত কৰিছে কাৰণ ইতিমধ্যে তেওঁ স্বীকাৰ কৰিছে প্ৰায় পোন্ধৰ হাজাৰতকৈও অধিক লোকৰ যি ধন সেই ধনেৰে তেওঁ কেইবাটাও একাউণ্ট ভৰ্তি হৈ আছিল তাৰ পৰৱৰ্তী পৰ্যায়ত যিগৰাকী কোৰিঅগ্ৰাফাৰ চুমি বৰা আৰু চুমি বৰাৰ স্বামী তাৰ্কিক বৰাক বিচাৰি এতিয়াও ডিব্ৰুগড় আৰক্ষীয়ে হাহাকাৰ কৰিবলগীয়া হৈছিল কারণ মহানগরতে চুং সলাই পুরা সুমি বড়া আর তার্কিক বরাই এতালেক আরক্ষী কোনো ধরনের সহযোগিতা করা নাই আরক্ষীর ফোন রিচিভ করা নাই ইতিমধ্যে তেওঁলোকে সুইচ অফ করে পলায়ন করছে আর তারপর আমি পুয়ের পর এন ডি টুয়েন্টি ফোর আমি ধারাবাহিকভাবে দেখ সুমি বরা আর তার্কিক বরার আই বা তেওঁলোকৰ যি সম্পত্তি সেই সম্পত্তি কিমান এই কথাবোৰ আমি দেখুৱাই থাকোঁতেই ডিব্ৰুগড়ৰ এটা প্ৰান্ত প্ৰান্তত চুমি বৰাই নিজৰ এখন ডান্স একাডেমী আৰম্ভ কৰিব তাৰ বাবে ইতিমধ্যে সেই ঘৰটো নিৰ্মাণ কৰি আছে আৰু সেই ঘৰটো ক'ত আছে সেয়া বিচাৰি আমি আহিছোঁ সেয়া হৈছে ডিব্ৰুগড়ৰ ৰেভা আগৰৱাল পথ ৰেভা আগৰৱাল পথত চুমি বৰাই অসমৰ প্ৰথমগৰাকী মহিলা জন মহিলা কোৰিঅগ্ৰাফাৰ বুলি নিজকে চিনাকি দি পৰৱৰ্তী সময়ত চকু পানী টুকি টুকি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচৰা এগৰাকী চুমি বৰাই এই ডান্স একাডেমীটো কেনেধৰণে প্ৰস্তুত কৰিছে নিৰ্মাণ কৰি আছে তাক চাবলৈ আমি আহিছোঁ আৰু ৰেবা আগৰৱালৰ ৰেবা আগৰৱাল পথৰ মাত্ৰ তিনি নম্বৰ ঘৰটো বাওঁফালে গৈ তিনি নম্বৰ ঘৰটোতেই এই যিহেতু ডান্স একাডেমীখন তেওঁলোকে প্ৰস্তুত কৰি আছে আৰু ইয়াৰ যিটো হিচাপ এই হিচাপটো মই যেতিয়া দৰ্শকসকলক দিম তেতিয়া আপোনালোক আচৰিত হৈ যাব ইয়াত তেওঁলোকে চুমি বৰাই ইতিমধ্যে এই যিটো ডান্স একাডেমী হ'ব এই ডান্স একাডেমী ডিজাইনৰ বাবে তেত্ৰিছ লাখ টকা ইতিমধ্যে তেওঁলোকে আদায় দিছে ডিজাইনাৰ অৰ্থাৎ ইণ্টেৰিঅৰ যি ডিজাইন হ'ব সেই ইণ্টেৰিয়ৰ ইণ্টেৰিয়ৰ ডিজাইনৰ বাবে ইতিমধ্যে তেত্ৰিছ লাখ টকা তেওঁলোকে আদায় দিছে চুমি বৰাই আৰু সেই তেত্ৰিছ লাখ টকাৰ পঁচিছ লাখ টকা তেওঁলোকে নগদ লেনদেন কৰিছে ফটো সাংবাদিক ৰাহুলে দেখুৱাই যাব ঘৰটো আমি ৰেগা ৰেবা আগৰৱাল পথৰ এই ঘৰটোত এইবাবেই আমি আহিছোঁ কাৰণ চুমি বৰা তাৰ্কিক বৰাৰ যি সম্পত্তিৰ হিচাপ সেই সম্পত্তিৰ হিচাপ যিহেতু আমি দি আছোঁ গতিকে তাৰ ভিজুৱেলছ যিখিনি সেই ভিজুৱেলছখিনি আমি আপোনালোকক দেখুৱাবলৈ আহিছোঁ আৰু ইয়াৰ পৰা আমি দেখুৱাম য'ত তেওঁ ষ্টুডিঅ'টো নিৰ্মাণ কৰি আছে ডান্স একাডেমিটো নিৰ্মাণ কৰি আছে মই ইতিমধ্যে কৈছোঁ যে তেত্ৰিছ লাখ টকা কেৱল ভিতৰৰ ডিজাইন কৰিবৰ বাবে দিছে তাৰে পঁচিছ লাখ টকা নগদ ধন ইতিমধ্যে চুমি বৰাই দি আদায় কৰিছে ফটো সাংবাদিক ৰাহুলে ইয়াৰ পৰা দেখুৱাব যে য'ত এই যিটো ঘৰ দেখিছে এই ঘৰটোতেই ৰেবা আগৰৱাল পথৰ এই ঘৰটোতেই চুমি বৰাৰ সেই ডান্স একাডেমী প্ৰস্তুত হৈ আছে এতিয়া ছিকিউৰিটি মানিৰ নামত ইতিমধ্যেই পাঁচ লাখ টকা এই ঘৰটোৰ মালিকক তেওঁলোকে আদায় কৰিছে অৰ্থাৎ চুমি বৰাই আদায় কৰিছে দহ লাখ টকা ছিগমা টাইলছক দিছে অৰ্থাৎ চিগমা টাইলছ নামৰ যিটো কোম্পানী সেই কোম্পানীটোক ইতিমধ্যে দহ লাখ টকা চুমি বৰাই আদায় দিছে আৰু মই পুনৰ এবাৰ দোহাৰিছোঁ যে তেত্ৰিছ লাখ টকা ডিজাইনৰ বাবে তেত্ৰিছ লাখ টকাৰ পঁচিছ লাখ টকাই নগদ ধন ইতিমধ্যে দি আদায় কৰিছে আৰু পাঁচ লাখ টকা ঘৰৰ মালিকক তেওঁ চিকিউৰিটি হিচাপে দিছে আৰু চিগমা টাইলছক নগদ ধন দিছে দহ লাখ টকা এতিয়া কথাটো হৈছে যে এগৰাকী কোৰিঅ'গ্ৰাফাৰৰ হাতত কিমান টকা থাকিব পাৰে এগৰাকী কোৰিঅগ্ৰাফাৰৰ হাতত কিমান টকা থাকিলে দহৰ পৰা পোন্ধৰ কোটি টকা খৰচ উদয়পুৰৰ ডেষ্টিনেশ্যন ৱেডিঙত কৰিব পাৰে যিটো সময়ত এইজন বিশাল ফুকনে স্বীকাৰ কৰিছে যে তিনি কোটিতকৈ অধিক ধন তেওঁ পাতি লোৱা বাইক চুমি বৰাৰ ডেষ্টিনেশ্যন ৱেডিঙত খৰচ কৰিছে সেই সময়ত কিন্তু তিনি কোটিটো হোৱাইট মানিহে তিনি কোটি তেওঁৰ যিটো ট্ৰেঞ্জেকশ্যন দেখুৱাইছে সেয়া তেওঁৰ ক্ৰেডিট কাৰ্ডৰ ট্ৰেঞ্জেকশ্যন কিন্তু নগদ ধন তাত কিমান খৰচ কৰিছে সেই কথা এতিয়ালৈকে কিন্তু বিশালৰ মুখৰ পৰা উলিয়াব পৰা নাই বিশালে স্বীকাৰ কৰিছে যে তিনি কোটিতকৈ অধিক ধন সেই ডেষ্টিনেশ্যন ৱেডিঙত খৰচ কৰিছে কিন্তু নগদ ধন কিমান খৰচ কৰিছে এতিয়ালৈকে আৰক্ষীয়ে উলিয়াব পৰা নাই নগদ ধনৰ হিচাপ যদি শুনে তেতিয়াহ'লে আপুনি আচৰি থৈ ল'ব কাৰণ তাত চৌৱন্নতা হোটেলৰ কোঠা তি চাৰিদিনৰ বাবে বুক কৰা হৈছিল য'ত ৰাফেলছ নামৰ যিখন হোটেল সেই হোটেলখনৰ ভাড়া আছিল ডেৰ লাখ টকা পৰ্যন্ত তাত দীক্ষু শৰ্মা আৰু পত্নী যিটো কোঠাত আছিল যিটো ছুইটত আছিল এৰাতিত তাত ভাড়া আছিল হোটেলৰ সেই ৰুমটোৰ মা মাননি আছিল ডেৰ লাখ টকা চাৰিদিন সেই ডেৰ লাখ টকাৰ সেই ৰুমটোৱে বুক কৰা হৈছে তাৰ লগতে চৌৱন্নটা কোঠা চাৰিদিনৰ বাবে বুক কৰা হৈছে তেওঁলোকে উদয়সাগৰ জিলে সেই উদয়সাগৰ লেকত চাফাৰী কৰিছে তেওঁলোকক দেলহিৰ পৰা জয়পুৰলৈকে চাৰ্টাৰ্ড ফ্লাইটত লৈ যোৱা হৈছে চাৰ্টাৰ্ড ফ্লাইটত লৈ যোৱা হৈছে বিমানৰ যি ভাড়া সেই বিমানৰ ভাড়া ক্ৰেডিট কাৰ্ড বিশাল ফুকনৰ ক্ৰেডিট কাৰ্ডৰ পৰা আদায় দিয়া হৈছে আৰু হোটেলৰ যিসমূহ ভাড়া আছিল সেই হোটেলৰ ভাড়াসমূহো বিশাল ফুকনৰ ক্ৰেডিট কাৰ্ডৰ পৰা আদায় দিয়া হৈছে এতিয়া প্ৰসংগটো হৈছে যে চুমি বৰাই কেৱল বিশাল ফুকনৰ ধনেৰেই চলি আছিল নে তেওঁৰ নিজা আয় আছিল এতিয়া চুমি বৰাৰ বিৰুদ্ধে যিটো অভিযোগ আছে সেয়া হৈছে বিশাল ফুকনক যিসকল ইনভেষ্টৰে ইনভেষ্ট কৰিছে সেই ইনভেষ্টৰসকলক মাৰ্কেটিং কৰি চুমি বৰাই চপাই আনিছিল বিশাল ফুকনৰ ওচৰলৈ অৰ্থাৎ তেওঁৰ যিটো কমিশ্যন সেই কমিশ্যন লাভ কৰে আৰু কোটি কোটি টকাৰ কমিশ্যন যিটো সময়ত সকলো সাঙুৰ খাইছে বহু শিল্পীৰ নাম আহিছে সেই সময়ত তাৰ্কিক বৰা আৰু চুমি বৰাৰ নামটো এইবাবেই আহিছে যে বিশাল ফুকনৰ এই বিছ হাজাৰ কোটি টকাৰ যি জাল ক্ষমা কৰিব দুহেজাৰ কোটি টকাৰ যি জাল সেই দুহেজাৰ কোটি টকাৰ জালখনত সম্পূৰ্ণৰূপে সংযোগকাৰী হিচাপে ইনভেষ্টৰ আৰু এই বিশাল ফুকনৰ মাজত সংযোগকাৰী হিচাপে মুখ্য ভূমিকাত আছিলে এইগৰাকী চুমি বৰা আৰু সেইবাবেই নিজৰ ডেষ্টিনেশ্যন ৱেডিঙত প্ৰায় দহৰ পৰা পোন্ধৰ কোটি টকা তেওঁ খৰচ কৰিবলৈ পাৰিছে আৰু তাৰপিছত এতিয়া চুমি বৰা আৰক্ষীৰ সন্মুখলৈ আহিবলৈ সাহস হোৱা নাই তেওঁৰ বুকুত এতিয়ালৈকে সাহস হোৱা নাই আৰক্ষীৰ সন্মুখতহে এই সকলোখিনি কথা স্পষ্ট কৰাৰ কিয় পলাইছে কিয় চুমি বৰাই এতিয়ালৈকে স্পষ্টীকৰণ দিব পৰা নাই এই সকলোখিনি বিষয় ইতিমধ্যে আৰক্ষীয়ে বিচাৰি আছে যিমানেই নপলাওক কিয় ডিব্ৰুগড় আৰক্ষীয়ে কৈছে চুমি বৰা আহিবই লাগিব চুমি বৰাৰ যি যিজন ককায়েক ৰাজীৱ বৰা আৰু নবৌৱেক তেওঁলোক দুজন ইতিমধ্যে ৱানটেড ঘোষণা কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে তেওঁলোক দুজনৰ সৈতে পাৰ্চেলিয়া নামৰ যিটো ঔষধৰ কোম্পানী সেই ঔষধৰ কোম্পানীত ধন বিনিয়োগ কৰিছিল এইজন বিশাল ফুকনে এতিয়া যদি সেয়া লিগেল আছিল যদি পাৰ্চেলিয়া ঔষধ কোম্পানীটোৰ সকলোখিনি বৈধ আছিল তেতিয়াহ'লে ৰাজীৱ বৰা আৰু পত্নী অৰ্থাৎ চুমি বৰাৰ ককায়েক আৰু নবৈয়েকে কিয় এতিয়া ৱানটেডৰ যিটো যিটো শব্দ সেই শব্দটো কিয় তেওঁলোকৰ গাত আহিলে বা তেওঁলোকৰ গাত কিয় লাগিল কিয় আৰক্ষীয়ে তেওঁলোকক ৱানটেড ঘোষণা কৰিলে অৰ্থাৎ পাৰ্চেলিয়াৰ যিসমূহ কথা বতৰা আছিল সেইসমূহো হয়তো অবৈধ তাত ধন ইনভেষ্ট কৰাৰ তাত ধন বিনিয়োগ কৰাৰ যিসমূহ পাৰ্চেণ্টেজ আছে আমি কিছু মুহূৰ্তৰ পিছত সেই পাৰ্চেলিয়াৰ পাৰ্চেণ্টেজখিনি আমি আপোনালোকক জনাম আপোনালোকে সেই যিখন তালিকা সেই তালিকাখন দেখিলে আচৰিত পাব যে আপুনি যদি এক লাখ টকা থয় এক দহ বছৰ বা পোন্ধৰ বছৰৰ ভিতৰত সেই এক লাখ টকাটো হ'বগৈ প্ৰায় ঊনৈছ কোটি টকা পৰ্যন্ত পাৰ্চেলিয়াৰ সেয়া চাৰ্ট বিনিয়োগকাৰীক দিয়াক সেয়া তেওঁলোকৰ যিটো জাল সেই জালখনত দিয়া বিনিয়োগকাৰীক দিয়া সেইটো বৰশীৰ টোপ তেনেধৰণে তেওঁলোকে বিনিয়োগ বিচাৰিছিল এতিয়া সকলো পলাতক চুমি বৰা পলাতক তাৰ্কিক বৰা পলাতক ৰাজীৱ বৰা পলাতক ৰাজীৱ বৰাৰ পত্নী পলাতক আৰু বিশালে এতিয়া থানাৰ লকআপত বহি বহি সকলোখিনি এফালৰ পৰা কৈ আছে কেনেধৰণে জাল পেলাইছিল চুমি বৰাই কেনেকৈ সহায় কৰিছিল কোন কোন গায়ক শিল্পীয়ে বিশালৰ পৰা পাৰ্চেণ্টেজ পাইছিল বিনিয়োগকাৰীক যোগাযোগ কৰাই এই সকলোবোৰ বিশালে কৈছে আৰু কোন কোন শিল্পী গায়ক কোন কোন শিল্পী গায়কে ধন বিনিয়োগ কৰিছিল বিশাল ফুকনৰ ওচৰত যিসমূহ এগ্ৰিমেণ্ট কপি সেই এগ্ৰিমেণ্ট কপি ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে গতিকে তদন্ত চলিছে আৰু তদন্তত এটাই কথা সকলোৰে মনত এটাই প্ৰশ্ন এতিয়া যে চুমি চুমি বৰা কিয় আৰক্ষীৰ সন্মুখলৈ আহিবলৈ তেওঁৰ সাহস হোৱা নাই আৰু চুমি বৰা এতিয়ালৈকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ কিয় সক্ষম হোৱা নাই পৰৱৰ্তী পৰ্যায়ত ৰাজীৱ বৰা আৰু নৌবৈক ইতিমধ্যে যিহেতু পলাইছে তেওঁলোক আৰক্ষীৰ সন্মুখলৈ নিজে আত্মসমৰ্পণ কৰিবলৈ আহিব নে তেওঁলোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বিচাৰি ফুৰিব লাগিব এই কথাবোৰে এতিয়া সকলোকে জোকাৰি গৈছে সকলোৰে চৰ্চাত এই কথাবোৰেই আছে এটাই মাত্ৰ কথা যে বিশাল ফুকন মহাপ্ৰবঞ্চক বুলি ইতিমধ্যেই প্ৰমাণিত হৈছে আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ